Hello friends, welcome to my channel Manisha's vlog. Yeah, ami bazar korbole ulaisu amar flat or pura ulai goi asu ami dujoni ami tinijoni aru ya goa dhuniya guwahati phul bila phuli ase aru goi goi ami fancy baloge fancy লৈ মই এবাৰ আহিছিলো কিন্তু তেনেকে বজাৰ কৰিবলৈ অহা নহয় এবাৰ ইহঁতৰ লগত আহিছো ইহঁতি এইবিলাক চিনি পায় আৰু প্ৰথমতে আমি খাই ললো কিয়নো দিনটো খোজকাঢ়িব লাগিব আহি প্ৰথমতে বিয়াৰ কাৰ্ড চালো বিয়াৰ কাৰ্ডবিলাক বৰ ধুনীয়া লাগিছে চাওচোন কোনখন লওঁ গণেশ জনাৰ প্ৰতিখন কাৰ্ডে ইমান ধুনীয়া বিভিন্ন কাৰ্ড আছে যেনেকুৱা বিচাৰে যিমান দামৰ বিচাৰে তেনেকুৱাই কাৰ্ড পাব চাই লওঁ এতিয়া কোনখন লওঁ ইয়াত প্ৰতিটো বস্তুৰে বেলেগ বেলেগ দোকান থাকে আৰু যি বিচাৰে তাকে পায় ইয়াতে আহি সিহঁতৰ দৰকাৰী কিবাকিবি বিচাৰিছে দুইজনীৰে বিয়া ঠিক হৈ আছে এইখন একেবাৰে সম্পূৰ্ণ পেকেটৰ মানে যেনেকুৱা পেকেট বিচাৰে কাগজৰ কাপোৰৰ তেনেকুৱাই পেকেট পায় আৰু এইটো দৰাৰ মেকআপৰ বস্তু দিবৰ বাবে লৈছে আৰু এয়া চাওক এতিয়া গধূলি হৈ গ'ল ইমান ধুনীয়া লাগিছে ফেঞ্চি আৰু এইখন আমি এ চি মাৰ্কেটত সোমালোঁ কিছুমান এ চি মাৰ্কেট থাকে সোমাই ভাল লাগে চব বস্তু পোৱা যায় কাপোৰ কানি গহনা গাঁঠৰি আপুনি বিচৰা যেনে যি বিচাৰে মানে তাকেই পাব চব বস্তুবিলাকে পচন্দ হয় দেখিলে ল'বলৈ মন যায় এতিয়া চাওঁ কি পাওঁ পচন্দ হ'লে ল'ম এতিয়া আমি আহি পালোহি এখনত এই পাহিৰ বাৰ্থডে আহি আছে সেইটো কাৰণে তাইৰ কাৰণে কিবা এটা ল'ম বুলি ভাবিছোঁ এইটো ভাল লাগিছে কিন্তু কালাৰটো অলপ বেলেগ এটা ল'ম বুলি ভাবিছোঁ এয়া ফেঞ্চি এয়া চাওক ৰাতি ইমান দেৰি হ'ল কিন্তু মানুহ ভৰি আছে একেবাৰে ৰাতিপুৱাই আহিলে খালী পোৱা যায় কিন্তু এতিয়া পূজাৰ নিচিনা হৈছে ঠেলা হেঁচা মানুহৰ ভিৰ গাড়ী মটৰ কিন্তু কিবা এটা ভালো লাগে যেন লাইটবিলাক দেখি পেলাই চবফালে জ্বলিছে ইমান ভাল লাগিছে আৰু এয়া বজাৰ কৰি নিবলৈ বেগ এটা কিনিছে আৰু মই ভাগৰি ভাগৰি ইয়াতে বহি দিলোঁ খোজকাঢ়ি খোজকাঢ়ি দিনটো ইমানেই ভাগৰ লাগিছে আকৌ আহিলোঁ এয়া প্ৰজাপতি অসমীয়া গহনা পালোহি অসমীয়া গহনাবিলাক ভাল লাগে আৰু বিয়া বুলি ক'লে অসমীয়া গহনা পিন্ধিলে দেখিও ভাল লাগে চাওঁচোন ইমান ধুনীয়া লাগিছে কোনটো লওঁ চবেইচোন ভাল লাগে চবেই যেন লৈ যাম কিন্তু চবটো ল'ব নোৱাৰোঁ ইয়াৰ মাজতে দুটামান পচন্দ কৰি ল'ব লাগিব আৰু পচন্দ কৰি মই এইটো থুৰিয়া ডিজাইনৰ এটা আৰু এপাত খাৰু ল'লোঁ বৰ ধুনীয়া ধুনীয়া গহনাবিলাক দেই আৰু এয়া আমি কেবত ঘৰলৈ উভতি গৈ আছোঁ গুৱাহাটীত কেবত ঘূৰি ভাল লাগে নিজৰ গাড়ী লৈ আহিলে পাৰ্কিঙৰ টেনশ্যন বহুত কিবাকিবি থাকে এইটো কাৰণে আমি গুৱাহাটী আহিলে কেবতে ঘূৰোঁ আৰু এই নতুনকৈ হোৱা ফ্লাইঅভাৰবিলাক ইমানেই ভাল লাগিছে আমিতো এইবাৰে প্ৰথম চাগে এইখন ফ্লাইঅভাৰত আহিছোঁ কিয়নো অহা হোৱা নাছিলে ইমান ধুনীয়াকৈ ফ্লাইঅভাৰবিলাক সজাইছে মানে ভাল লাগি যায় এয়া শ্ৰদ্ধাঞ্জলি কানন ফ্লাইঅভাৰ ধুনীয়াকৈ সজাই থৈছে কাষৰ মলবিলাক দেখা যায় ৰাতি গুৱাহাটীখন বহুত ভাল লাগে মানে ৰাতি গুৱাহাটীৰ সৌন্দৰ্যটোৱে বেলেগ প্ৰতিবাৰ গুৱাহাটী আহিলে ইয়াৰ ৰূপ বেলেগ হয় আৰু এনেকৈ গৈ গৈ আছোঁ আমি ঘৰলৈ দূৰো হয় আমাৰ ঘৰলৈ অলপ আৰু এয়া অসম সচিবালয় ইমান ধুনীয়া লাগে ৰাতি কিবা বেলেগ ঠাইত আছোঁ যেন লাগে বৰ ধুনীয়াকৈ বনাইছে অলপ ভিডিঅ' কৰি ৰাখিছোঁ এইটো কাৰণে ধুনীয়া লগা হৈছে জেগাখিনি মানে গুৱাহাটী নহয় বেলেগ কিবা যেন লাগে আৰু এয়া আহি আহি আমি ঘৰ পালোহি আমাৰ বজাৰ পাহী আৰু দেউতাকক দেখাইছোঁ পাহীৰ দেউতাকে দেখি আচৰিত হৈছে ইমান বস্তু লাগেনে বিয়াৰ কাৰণে পাহীও ইটো চাইছে সিটো চাইছে তাইৰ ফুলি আঙুঠি চুৰি চেইন বিয়াৰ কাৰণে লাগে আমাৰ জয়চন্দ্ৰ দেউৰ জীয়েক বৰ কি হ'ব জানো জুমনৰ বিয়াৰ বস্তু আজি বজাৰৰ পৰা আনিছে চেণ্ডেল জোতা খাৰু মণি চলা চপ্পল এই আৰু কি কি আছে ভগৱান
ক্ষুদ্ৰ এক বাকী নিৰানব্বৈটো আছে আৰু বেলেগকে, হয় নহয়?